চাওক ইতিমধ্যে আমি কে এইচ ডি চি বিশেষকৈ যিহেতু আমি অসমত আমি আক্ৰাছুকে ধৰি বিভিন্ন দল সংগঠন আমি জড়িত আছোঁ আমাৰ যি কমতাপুৰ ষ্টেট ডিমাণ্ড কাউঞ্চিল বা কমিটি আজিৰ তাৰিখত আমি এটা বস্তু আমি ঐক্যবদ্ধ হৈছোঁ যে আমাৰ যিসমূহ সমস্যা বিশেষকৈ আমি কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণ অসমৰ অসমৰ পাতত আমি বহুত দিনৰ পৰা আমি দাবী উখাপন কৰি আহিছিলোঁ বিভিন্ন সময়ত যে কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণ কৰিব লাগে আমাৰ যি ঐতিহ্য বা ঐতিহাসিক যি আমাৰ কমতাপুৰ ৰাজ্য আছিল সেই ৰাজ্যখিনি আমাক ঘূৰাই দিব লাগে কিন্তু কোনো এখন চৰকাৰে আমাক মানে গুৰুত্ব সহকাৰে লোৱা নাই বা আমাৰ দাবীখিনি সম্পূৰ্ণভাৱে বাস্তৱীয় বাস্তৱ ক্ষেত্ৰত ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আমি মানে আমি সদিচাই দেখা নাই সেইকাৰণে আমি বিশেষকৈ আৰু বিশেষকৈ আমাৰ যিহেতু জীৱন চিঙু এটা বেলেগ এটা পন্থাত আছিল হাতীয়াৰ নিজৰ নিজৰ অস্তিত্ব ৰখাৰ স্বাৰ্থত হাতীয়াৰ তুলি বেলেগ এটা পন্থাত গুচি গৈছিল কিন্তু ভাৰত চৰকাৰৰ প্ৰতি সঁহাৰি জনাই বা পিছ টকৰ প্ৰতি সঁহাৰি জনাই কিন্তু ভাৰত চৰকাৰ নিমন্ত্ৰণ আহিছিল পিছ টকাৰ কাৰণে কিন্তু আজিৰ তাৰিখত দেখিবলৈ পাইছোঁ আমি যে বিজেপি চৰকাৰখনে আমাৰ যি কোচ ৰাজবংশী জনগোষ্ঠীৰ যি সমস্যা কেতিয়াও সমাধানৰ ক্ষেত্ৰত আমি দেখিবলৈ পোৱা নাই আজি জীৱনসিংহ জীৱনসিংহ আজি ট'টালি ক'বলৈ গ'লে এটা মানে দুটা মানে দুটা বছৰে হ'ব আজি যোৱা দুহেজাৰ তেইছ চনৰ জানুৱাৰী মাহতে আহিছিল কিন্তু তেখেতে আজিৰ তাৰিখত গৃহবন্দী ৰাখি বা তাৰ লগত কোনো ধৰণৰ এটা সু সু ব্যৱস্থা বা তাৰ লগত যিটো মানে পজিটিভ এটা ডিচকাছ আজিৰ তাৰিখত আমি সদায় দেখিবলৈ পোৱা নাই সেইকাৰণে আমি শেষবাৰৰ শেষবাৰৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি আহ্বান কৰিছোঁ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আহ্বান কৰিছোঁ যে অতি সোনকালে যদি পোন্ধৰ আগষ্টৰ ভিতৰত আমি যদি কিবা এটা পজিটিভ ৰেজাল্ট নাপাওঁ বিশেষকৈ আমাৰ জীৱন সিঙৰ ডাঙৰীয়াৰ আৰু যি আমাৰ ডি এল ক' যি ইতিমধ্যে আহি পাইছে দুনো দুনটা নেতাৰ এক লগত যদি পিছ টকাৰ বস্তুখিনি যদি সম্পূৰ্ণভাৱে ফুলফিল দেখা নাপাওঁ নিশ্চয় কিন্তু আমি যিটো গণ আন্দোলন যিটো জংগী আন্দোলন বিশেষকৈ আমি অসম অসম উত্তৰ বংগ আৰু বিহাৰ আমি তিনিটা ৰাজ্য একেলগত আমি যি আমাৰ সমস্যা এই অধিকাৰৰ কাৰণত যিটো আমি আন্দোলন কৰিব লাগে নিশ্চয় ইয়াতে আমাৰ ট'টেলি যদি অসমৰ এটা যদি এটা উত্তপ্ত পৰিস্থিতি হয় ইয়াৰ কাৰণে কিন্তু কোচ ৰাজবংশী দায় নহ'ব সম্পূৰ্ণভাৱে অসমৰ মাননীয় মুখ্যমন্ত্ৰী দায়ী হ'ব বিজেপি চৰকাৰখন দায়ী হ'ব আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া দায়ী হ'ব আৰু বিশেষকৈ বিশেষকৈ আমি এই আপোনালোকৰ মিডিয়াৰ যোগেদি আমিও সমগ্ৰ কোচ ৰাজবংশী জনগোষ্ঠীক আহ্বান কৰিছোঁ যে আপোনালোকে আপোনালোকে নিজৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত নিজৰ অধিকাৰ ৰখাৰ স্বাৰ্থত আপোনালোকে বিজেপি ত্যাগ কৰক বিজেপিক আমি এইবাৰ শিকাই দিম যে কোচ ৰাজবংশী জনগোষ্ঠীক আপোনালোকে যিয়ে যিধৰণে হেতালী খেলা আৰম্ভ কৰিছে বিভিন্ন সহায়ত আপোনালোকে যি ধৰণে মন্তব্য আগবঢ়া আমি দেখিবলৈ পাইছোঁ বিশেষকৈ আমাৰ অসমীয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতে এজন ইমান প্ৰভাৱশালী ৰাজনীতিকবিদ নেতা আজিৰ তাৰিখত কেনেকৈ ক'ব পাৰে যে মিছা মিছা কথা যে এটা সময়ত ফিফটি ফৰ্টি ফাইভ পাৰ্চেণ্ট কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণ হৈছিল এটা সময়ত আমি দেখিবলৈ পাওঁ বিভিন্ন মাধ্যমৰ যোগেদি যে নাইণ্টি পাৰ্চেণ্ট কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণ কৰা হৈছিল এখন যদি এজন মানে ক্ষমতাশালী নেতাই বা এখন অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেনেকৈ এজন এটা জনগোষ্ঠীক বিশেষকৈ এটা সৰু সুৰা দাবী লৈ যদি এটা মিছা বক্তব্য ৰাখে বা এটা কোজৰাজবংশী জনগোষ্ঠীক এটা ধ্বংস কৰাৰ এটা পৰিকল্পনা যদি ৰচে কেনেকৈ আমি বিশ্বাস কৰিম সেইকাৰণে আপোনালোকৰ মিডিয়াৰ যোগেদি আমি সমগ্ৰ কোচৰাজবংশী জনগোষ্ঠীক আহ্বান কৰিছোঁ যে আপোনালোকে যদি কোচৰাজবংশী জনগোষ্ঠীৰ অস্তিত্ব ৰক্ষা কৰিব বিচাৰিছে প্ৰথমতে নিজৰ অধিকাৰ ৰক্ষাৰ স্বাৰ্থত আপোনালোকে বিজেপি ত্যাগ কৰক আৰু আমি দুই হাজাৰ ছাব্বিছত আমি এইবাৰ বিজেপি চৰকাৰক আমি শিক্ষা দিম যে কোচ ৰাজবংশীৰ জনগোষ্ঠীক যিধৰণে আপোনালোকে ভোট বেংক হিচাপে ইউজ কৰি আহিছে এই ক্ষেত্ৰত আৰু দুই হাজাৰ ছাব্বিছত নোৱাৰিব বিজেপিক আমি ইয়াৰ পৰা খেদিব লাগিব যদি অসম চৰকাৰে বা বিজেপি চৰকাৰে কোচ ৰাজবংশীৰ জনগোষ্ঠী এই অহা পোন্ধৰ আগষ্টৰ ভিতৰত যদি কিছু কিবা এটা সিদ্ধান্ত আমি দেখা নাপাওঁ আৰু বিশেষকৈ আমাৰ কোচৰাজ জনগোষ্ঠীৰ জনজাতিকৰণ আমি পৰ্যায় এটা দেখা নাপাওঁ আৰু লগতে আমাৰ কেইয়ালৰ যি জীৱনসিঙৰ ডাঙৰীয়া শান্তিযুক্তিৰ যিটো প্ৰক্ৰিয়াটো যিটো এটা পজিটিভ এটা ৰিজাল্ট নাপাওঁ এনেই ইচ্ছা কিন্তু অসম বন্ধনে হওক বা বিভিন্ন আমাৰ হাইৱে ব্লক ৰেল পথ ব্লক আমি কিন্তু কাৰ্যসূচী লোৱাৰ কাৰণে আমি ৰেডি আছোঁ